বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মা অসমীয়া জাতির ই আয়ুস রেখা গণজীবনের ইহা নমস্কার সকলকে সাদর সম্ভাষণ জানাই মই হপুন পিয়াখি প্লাবিতা পুনের আহিলো আপনার মাজলে একটা নতুন ব্লগ লো আশা করো আপনার সকল কুশলে বহাগর প্রথম এক তারিখ আর এই এক তারিখে আমি আমার পূর্বপুরুষ সকল সুঁয়ি আমি আমার বিহুর সকাম করো আর সেয়া আমার ঘর আজি আয়োজন করছো আপনার অকনমান দেখাম আর দিনটো মই কি কি করে থাকো আপনার দেখাই থাকি চাই থাকি আমার জলপান প্রথম আগুয়া দিছো এতিয়া প্রার্থনা করি মানে বছৰেকৰ প্ৰথম বিহু দিনাই আপোনাৰ হব ভকত বিহু এই জলপানটো আমি বছৰেকৰ বিহু প্ৰথম বিহু দিনাই কৰা হয় কাৰণ এইটো আমাৰ উপৰিপুৰুষসকলে আগৰ পৰাই আমাৰ পাতি অহা নিয়ম এইখিনি নকৰিলে আমাৰ বহুতো অসুবিধা হোৱা যেন লাগে কাৰণ মৃতক দেৱতাসকল য'তে আছে তোৰ পৰা আমাক আশীর্বাদ দিয়ে বলে আমার উপভোগসকলে কৈছে সেইকাৰণে মৃতক দেৱতা উপলক্ষে আমি আজি বছৰেকৰ বিহু এই জলপান চাহ পিঠা লাড়ু আদি খোৱাৰ ব্যৱস্থা কৰা কামখিনি কৰিবলৈও আগবাঢ়ি যাব পাৰোঁ এইখিনি নকৰাকে আমি কলৈকো আগ নেপাওঁ এইখিনি কৰাৰ পিছতে আমি য'তে যাবলগীয়া মন যায় ত'তে যাওঁ কৰামখিনি কৰোঁ নিয়ম কানুনখিনি এটা কথা কবলৈ পাহৰি গলো মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্রাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি হিটিং কৰিবলৈ একেবাৰে পাহৰি নাযাব ঘৰৰ পৰা ওলাইছোঁ মই মাহঁতৰ ঘৰলৈ যাওঁ বুলি আৰু এয়া লগত ইমন ডাঙৰজনীক মিছ কৰি আছোঁ তাই নাই পোৱা আজি মানে মোৰ এনাই ঘৰৰ পৰা মানুহ আহিছে সেইকাৰণে যাবলৈ ওলাইছোঁ আৰু এনাই ঘৰৰ পৰা কোন কোন আহে মোৰ এনাই ঘৰৰ মানুহ আপোনালোককো দেখুৱাম চাই থাকিব আজিকালি কি যাবলগীয়া ভণ্টি আপোনালোকক কৈছিলোঁ মই মাৰ ঘৰলৈ যাম বুলি কিন্তু মাৰ ঘৰলৈ নগৈ ভণ্টি ঘৰলৈ গুচি আহিলোঁ এতিয়া আমি ভণ্টি আৰু মই একেলগে দুইজনী ওলাইছোঁ মাহঁতৰ ঘৰলৈ যাম এনাই ঘৰৰ মানুহ আহি আছে আমালৈ ফোন কৰি আছে সোনকালে যাবলৈ বতৰটো ইমান বেয়া ওলাই অহাৰ লগে লগে বৰষুণ ইমান বেয়া হৈছে আজি বতৰটো সেইকাৰণে একদম খৰ ধৰকৈ ওলাই মেলি গুচি আহিছোঁ আৰু আজি এটা কথা আমাৰ দুইজনী আমি আজি একে ড্ৰেছ কৰিছোঁ আচলতে কি হয় আমাৰ আমি য'ত মানে কাপোৰ ববলৈ দিওঁ একেলগে দিয়া হয় সেইকাৰণে কাপোৰবিলাক মিলি যায় আৰু ভাল লাগে এনেকৈ কেতিয়াবা পিন্ধিবলৈ মন যায় সেইকাৰণে আজি একে চাদৰ একে ব্লাউজ চব একে পিন্ধি আহিছোঁ আপোনালোকক পাৰে যদি পাৰোঁ মই সম্পূৰ্ণ ড্ৰেছটো দেখুৱাম পিছত আগতে যে নীলবাৰীতে যে বঙালী চিনেমাবোৰ চাই আহি পেলাই ঢেঁকী ঘৰত যে আমাক কাহিনীবোৰ কয় কিমান মজা দিন আছে জাপানী চিনেমাখন চাই আৰু বাকী গোটেইখনটো ৰৈ থাকোঁ কাহিনীটো শুনিবলৈ তাৰপৰা সিহঁতি আহি পেলাই আৰু গোটেইখন ঢেঁকী ঘৰত থাকে আৰু গোটেই পিণ্ডৰ চাইলেন আৰু গোটেই কাহিনীটো ক'ব আৰু বুল ছবি গীত কিতাপখন লৈ আহিব আহি পেলাই গানবোৰো গাই দিব কি মজা আমাৰ বহুত ফূৰ্তি ঘৰৰ মানুহ আহিছে কোন কোন আহিছে মামাহঁত আহিছে যে মাৰ আজি বিৰাট ফূৰ্তি লাগিছে চব আহিছে এই আমাৰ বিনয় মামা আছা কৌশিক দা নমস্কাৰ নিজে নিজে সম্বোধন কৰা তোমাৰ যিটো ভাল লাগে সেইটো আমাৰ ঋতু মামী আৰু সৰু মামী তাৰপিছত গোটেইবোৰ আহিছে আজি আমাৰ ঘৰলৈ আমাৰ ঘৰ মানে মোৰ মাৰ ঘৰলৈ আহিছে মা বহুত ভাল লাগিছে এই বিহুৰ দিনত চবকে আজি এনেকে দেখা পাইছোঁ কথা পাতি আছোঁ আৰু মামাই বহুত ধুনীয়া ধুনীয়া কথা ক'লে শুনি ভাল লাগিলে জানিলো বহুত এতিয়া খোৱা বোৱা পৰ্ব চলাই মই নাচিব নাজানো আজি মোৰ ছোৱালীকেইজনীমান আহিছে হুঁচৰি গাবলৈ কিন্তু এতিয়া বতৰ বেয়া যে ভিতৰলৈকে মাতিছে সেয়া বস্তুকেইটা ষ্টাৰ্ট কৰিলে Thank you.
ক্ষীৰদা বিষয়াই মঞ্চলৈ আনিলে আৰু কৌশিক নাথে টিভিলৈ ল'লে চবে মোক আশীৰ্বাদ দিছে নহয় যাবলৈ ওলাইছে, আমি বিদায় দিব লৈছো। বিহুৱান যাচিছে, জাষ্ট আহি ঘৰ পালোহি। আজি দিনটো সঁচাকৈ বহুত ভাল ধৰণে পাৰ হ'ল। এক বহাগটো ভাল লাগিলে, মামা মামীহঁত চব আহিলে মাহঁতৰ ঘৰলৈ। তাতে আমি গোটেই বাই ভনী কেইজনীও লগ হ'লোঁ, জোনাই ভণ্টিৰ বাহিৰে আমি তিনিজনী বাই ভনীয়ে আমাৰ মাৰ ঘৰতে লগ হ'লোঁ। ধুনীয়াকৈ এসাঁজ হাঁহি ফূৰ্তি, নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ কাষলৈ আহিম। টেক কেয়াৰ, বাই বাই।